মধ্যবিত্ত পরিয়ালৰ পৰা আৰম্ভ কৰি ক্ষুদ্ৰ ব্যৱসায়ীলৈ একমাত্ৰ আশা ভৰসাৰ থল বন্ধন বেংক। গোসাইগাঁৱত উৎসাহজনিত লক্ষ্য লৈ কাম কৰিছে বন্ধন বেংকে। বন্ধন বেংকৰ পৰা ঋণ লৈ লাভান্বিত হৈছে গোসাইগাঁৱৰ বহু লোক। বন্ধন বেংক সাধাৰণ জনতাৰ আশা ভৰসাৰ থল। বন্ধন বেংক নিম্ন আৰু নিম্ন মধ্যবিত্ত সাধাৰণ জনতা, ক্ষুদ্ৰ গোট, ক্ষুদ্ৰ ব্যৱসায়ী, সাধাৰণ মহিলাসকলৰ একমাত্ৰ আশা ভৰসাৰ থল হৈছে বন্ধন বেংক। বিটিচিৰ গোসাইগাঁওস্থিত বন্ধন বেংকে উৎসাহজনিত লক্ষ্যৰে কাম কৰিছে সমাজৰ এনে শ্ৰেণীৰ বাবে। বৃহত্তৰ গোসাইগাঁও অঞ্চলৰ মহিলা গোট, ক্ষুদ্ৰ ব্যৱসায়ীৰ লগতে নিম্নবিত্ত আৰু নিম্ন মধ্যবিত্ত পৰিয়াল, সাধাৰণ মানুহক অতি সহজ পদ্ধতিত ঋণ প্ৰদান কৰি আহিছে বন্ধন বেংকে। আমি বন্ধনৰ পৰা ঋণ লৈ থাকোঁ, মাহে মাহে ক্লিয়াৰ কৰি দি থাকোঁ, 7-8 বছৰৰ পৰা লৈ আছোঁ। আমাৰ এইকাৰণে বহুত সুবিধা হৈ আছে, আমি প্ৰত্যেকে ঋণ লৈ ভালদৰে কাৰোবাৰ চাৰোবাৰ কৰি খাই আছোঁ। এইবেলি 2.5 লাখ টকা লৈছোঁ, এই মাহে মাহে আমি দি আছোঁ। সুবিধা হৈছে আর বহুত ভাল। আনকি ঋণ পরিশোধ করার ব্যবস্থাও অতি সহজ করে তুলিছে বন্ধন বেংকে, যার বাবে লাভান্বিত হৈছে ক্ষুদ্র গোট, ক্ষুদ্র ব্যবসায় আর পরিয়াল। গোসাইগাঁও অঞ্চলত বহুতে বন্ধন বেংকৰ পৰা ঋণ লৈ ই ৰিক্সা, অটো কিনি পৰিয়াল সুন্দৰকৈ পোহপাল দিব পাৰিছে। মই ফলমূলৰ দোকান কৰোঁ, বন্ধনৰ পৰা লোন লৈছোঁ, মানে এইটো ভালে আৰু, ইজি প্ৰচেছিঙত লোন লোৱা যায়, লোন লৈ মানে বিজনেছটো ভাল হয়, লাভজনক আছে এতিয়া। মানে 16-17 বছৰৰ পৰা মই লোন লৈ আছোঁ, মানে ইয়াৰলি লোন লওঁ আৰু সেল কৰোঁ, বিক্ৰী কৰোঁ আৰু লোন লওঁ, ক্লিয়াৰ হ'লে আৰু মই লোন লওঁ। 3 বছৰৰ পৰা লোন লৈ আছোঁ, ঠিক এই বন্ধনৰ পৰা, ঠিকেই আছে, বন্ধন ভালেই আছে, পৰিশোধ কৰি আছোঁ, লোন লোৱাৰ প্ৰচেছটোও ভাল আছে, পৰিশোধ কৰাৰ এইটো ব্যৱস্থাটোও ভাল আছে। এইবাৰ লৈছোঁ 1 লাখ টকা। বন্ধন বেংকৰ পৰা ঋণ লৈ বহুতে বিচাৰি পাইছে স্বাৱলম্বিতাৰ পথ। গোসাইগাঁও চহৰ আৰু কাষৰীয়া অঞ্চলত কাপোৰৰ দোকান, মোবাইলৰ দোকান, ষ্টেচনাৰী দোকান, পাণৰ দোকান, পূজাৰ সামগ্ৰীৰ দোকানকে ধৰি বিভিন্ন ব্যৱসায়ৰে স্বাৱলম্বী হৈছে বহু লোক। যোৱাবাৰ 1 লাখ টকা লৈছিলোঁ বন্ধন বেংকৰ পৰা, আৰু এইটো ঋণটো আমি সদায় দিছোঁ, আৰু এবাৰ লৈছোঁ 3 লাখ টকা। এইটো মানে আমাৰ ঋণটো পালে আৰু কি ভাল হয়, আমি লাহে লাহে দি থাকোঁ আৰু একেবাৰে পাওঁ, মালটো আনি কিনে সুবিধা পাওঁ। আছে, বহুতে লৈছে, মোৰ বন্ধুবিলাকো লৈছে, সিহঁতে লৈছে, আৰু আছে, বহুত আছে, সিহঁতে লৈ কিনে দিয়ে আছে, আৰু তেনেকুৱা ঋণটো উঠাই কিনে মালটো একেবাৰে লৈ আহে, তাৰপিছত লাহে লাহে গোট কৰে। বৰ্তমান সময়ত সাধাৰণ জনতাৰ আশা ভৰসাৰ থল আৰু আপোন বেংক হৈ পৰিছে বন্ধন বেংক। তামাৰ হতৰ পৰা শহীদুল হকৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।